সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম থ্ৰণ্ডাইকৰ থিয়ৰী কেইটাৰ ওপৰত। থ্ৰণ্ডাইকৰ থিয়ৰী কেইটাৰ বিষয়ে মোৰ পূৰ্বৰ দুটামান ভিডিঅ'ত চেগাচৰকাকৈ উল্লেখ কৰিছোঁ, কিন্তু শৃংখলাবদ্ধভাৱে এই ভিডিঅ'টোত আমি কথা পাতিম, যিহেতু থ্ৰণ্ডাইকৰ থিয়ৰী কেইটা টেট এক্সামসমূহৰ বাবে অতিশয় গুৰুত্বপূৰ্ণ। যদিও থ্ৰণ্ডাইকৰ থিয়ৰী বুলি কৈছোঁ, আমি থ্ৰণ্ডাইকৰ সেইকেইটা থিয়ৰীৰ ওপৰতহে কথা পাতিম, যিকেইটা থিয়ৰীৰ ওপৰত সততে আমি প্ৰশ্ন দেখিবলৈ পাওঁ। আপোনালোকে যদি পূৰ্বৰ টেট এক্সামসমূহৰ কুৱেশ্যন পেপাৰবোৰ চাইছে, তেতিয়া দেখিব যে বিশেষকৈ তিনিটা মতবাদ বা তিনিটা তত্ত্ব, ইংৰাজীত ক'লে স্কুল অফ থটছ বুলি ক'ম, সেইকেইটাৰ ওপৰত আপুনি কুৱেশ্যন দেখিবলৈ পাব। সেইকেইটা হৈছে দ্য থিয়ৰী অফ কানেকশ্যনিজম, যাক কোৱা হয় সংযোগবাদ তত্ত্ব, দ্য থিয়ৰী অফ কণ্ডিশ্যনিং, অনুবন্ধনবাদ তত্ত্ব, আৰু দ্য গেষ্টল্ট থিয়ৰী, সামগ্ৰিকতাবাদৰ তত্ত্ব। ইয়াৰে ভিতৰত যিটো আমি থিয়ৰী অফ কানেকশ্যনিজম, সংযোগবাদ তত্ত্বৰ কথা কৈছোঁ, এই সংযোগবাদ তত্ত্বৰে পিতৃ হ'ল এডৱাৰ্ড লি থ্ৰণ্ডাইক। এডৱাৰ্ড লি থ্ৰণ্ডাইক এজন আমেৰিকান এডুকেশ্যন চাইক'লজিষ্ট আছিলে। তেখেতৰ জন্ম হৈছিলে 1874 আৰু মৃত্যু হৈছিলে 1949। আৰু এই যে কানেকশ্যনিজম, সংযোগবাদ তত্ত্ব, এই সংযোগবাদ তত্ত্বৰ তেখেত হ'ল পিতৃ, আৰু তেখেতৰ মতে এই সংযোগবাদ তত্ত্বৰ মতবাদ অনুযায়ী মানুহৰ সমস্ত জীৱনটোৱে হ'ল অসংখ্য উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ সমষ্টি। আমি শিকা যিবোৰ কথা, এইবোৰো উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ স্থাপনহে মাথোন। সেইকাৰণে এই মতবাদটোক চমুকৈ SR সূত্ৰ বুলিও কোৱা হয়। উদ্দীপকৰ আবেদন আৰু প্ৰতিক্ৰিয়াৰ মাজত যেতিয়া নিৰ্ভুল যোগসূত্ৰ স্থাপিত হয়, তেতিয়াই জীৱই নতুন কৌশল শিকে বা নতুনকৈ কোনো কাম এটা শিকে বুলি থ্ৰণ্ডাইকে এই সংযোগবাদ তত্ত্বত উল্লেখ কৰিছে। আৰু ইয়াতে যিটো মই ক'লোঁ SR সূত্ৰ, আপোনালোকে যদি মোৰ পূৰ্বৰ অনুবন্ধনবাদৰ ভিডিঅ'কেইটা চাইছে, তেতিয়াহ'লে গম পাব S কাক বুজাইছে। S মানে হৈছে ষ্টিমুলাছ, উদ্দীপক, R মানে হৈছে ৰেছপন্স, প্ৰতিক্ৰিয়া। গতিকে মোটামুটিভাৱে সংযোগবাদ তত্ত্বৰ কথা এইখিনি। আৰু এই সংযোগবাদ তত্ত্বৰ ব্যাখ্যা দিবলৈ গৈ এডৱাৰ্ড লি থ্ৰণ্ডাইকে তেখেতৰ কেইবাটাও শিকনৰ নীতি আৰু কেইবাটাও শিকনৰ পদ্ধতিৰ কথা উল্লেখ কৰিছে। এতিয়া আমি সেইখিনিৰ ফালে আগবাঢ়িছোঁ। পোনপ্ৰথমে আমি আলোচনা কৰোঁ থ্ৰণ্ডাইকৰ বিখ্যাত লাৰ্ণিং বাই ট্ৰায়েল এণ্ড ইৰৰ মেথডৰ বিষয়ে। লাৰ্ণিং বাই ট্ৰায়েল এণ্ড ইৰৰ মেথডক অসমীয়াত কোৱা হ'ব প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ শিকন। এই মেথডটো টেট এক্সামসমূহৰ দৃষ্টিকোণেৰে খুব এটা ইম্পৰ্টেণ্ট টপিক। কুৱেশ্যনত ইয়াৰ ওপৰত কিবা কিবি কুৱেশ্যন দেখা পাবই আপোনালোকে কুৱেশ্যন পেপাৰত। পোনপ্ৰথমে আমি ইয়াৰ যিটো এক্সপেৰিমেণ্ট, থ্ৰণ্ডাইকে যিটো পৰীক্ষা চলাইছিল, সেই বিষয়ে জানি লওঁ খুব চুটিকৈ। থ্ৰণ্ডাইকে কি কৰিছিলে, এটা ভোকাতুৰ মেকুৰীক এটা পিঞ্জৰাত ভৰাই ৰাখিছিলে আৰু বাহিৰৰ থাল এখনত ভজা মাছ কেইপিচমান ৰাখিছিলে। মেকুৰীটো যিহেতু ভোকাতুৰ, সেইকাৰণে কি হয়, পিঞ্জৰাটোৰ পৰা ওলাবলৈ মেকুৰীটোৱে বিভিন্ন ধৰণে চেষ্টা কৰে আৰু পিঞ্জৰাটোৰ ভিতৰতে উদ্দেশ্যবিহীনভাৱে অ'ত ত'ত খামচা খামচি কৰি থাকে। আৰু তেনেকৈ থাকোঁতে এটা সময়ত কি থাকে, তাত এটা ব্যৱস্থা ৰখা হৈছিলে, লিভাৰ এডাল ৰখা গৈছিলে, আৰু মেকুৰীটোৱে সেই লিভাৰডাল টানি দিয়াৰ লগে লগে ওলাই গৈ আহিব পাৰে আৰু বাহিৰত থকা মাছৰ পিচকেইটা খাবলৈ পাৰে। দ্বিতীয়বাৰ আকৌ মেকুৰীটোক ভৰোৱা হ'ল, প্ৰথমবাৰ ওলোৱাৰ পিছত, আৰু ভজা মাছ বাহিৰত দিয়া হ'ল। যেতিয়াই ভোক লাগিলে আকৌ মেকুৰীটো তেনেকৈ উদ্দেশ্যবিহীন বিশৃংখলভাৱে পিঞ্জৰাটোৰ ভিতৰত টনাটনি কৰি থাকিলে, আৰু লিভাৰডাল টানি দিয়াৰ লগে লগে সি ওলাল, আকৌ মাছ কেইপিচ খালে, আকৌ তৃতীয়বাৰৰ কাৰণে তাক কৰা হ'ল। এনেকৈ সেই মেকুৰীটোৰ ওপৰত এক্সপেৰিমেণ্ট কৰি থকা হ'ল। আৰু এটা সময়ত দেখা গ'ল যে এই মেকুৰীটোক যে ওলাই আহিবলৈ যিটো সময় লাগিছিল, প্ৰথমবাৰত যিমান সময় লাগিছিল, লাহে লাহে সেই সময়টো কমি আহিছে। অৰ্থাৎ তাৰ ভুলৰ পৰিমাণ লাহে লাহে কমি আহিছে, আৰু এই যিটো চেষ্টা চলাই থাকোঁতে থাকোঁতে সি ভুলৰ পৰিমাণটো কমাই কম সময়ৰ ভিতৰতে লিভাৰডাল টানি বাহিৰলৈ ওলাই আহিব পৰা হ'ল। আৰু এই যিটো পৰ্যবেক্ষণ কৰিলে থ্ৰণ্ডাইকে মেকুৰীটোৰ বিহেভিয়াৰৰ ওপৰত, তাৰ আচৰণৰ ওপৰত, তাৰ পৰাই তেখেতে এটা সিদ্ধান্ত, এটা মেথড পোহৰলৈ আনে। সেইটোকে কোৱা হয় লাৰ্ণিং বাই ট্ৰায়েল এণ্ড ইৰৰ মেথড, প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ শিকন। থ্ৰণ্ডাইকৰ মতে যে আমি কোনো এটা শিকনীয় বস্তু আয়ত্ব কৰাৰ সময়ত আমি নভবা নিচিন্তাকৈ বা বুজি নোপোৱাকৈ প্ৰচেষ্টা চলাওঁ, আৰু এই প্ৰচেষ্টাসমূহত যথেষ্ট পৰিমাণৰ ভুল হয়।
আৰু এই ভুলবোৰ আঁতৰাবলৈ আমি নানা ধৰণে আৰু প্ৰচেষ্টা চলাওঁ আৰু প্ৰচেষ্টাবোৰ যিমানে আমি কৰি থাকোঁ সিমানে আমাৰ ভুলবোৰ কমি গৈ থাকে আৰু এনেধৰণেই আমি প্ৰচেষ্টা কৰি ভুলবোৰ কমাই যিটো বস্তু শিকোঁ তাকে কোৱা হয় প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ শিকন থৰ্ণডাইকৰ মতে আমাৰ ব্যক্তিগত জীৱনতো যদি আমি তেনেকুৱা উদাহৰণ বিচাৰোঁ অসংখ্য পাওঁ ধৰা হওক আমি সকলোৱে বাইক চলাওঁ স্কুটি চলাওঁ তেতিয়াহ'লে কি হয় প্ৰথম দিনটোৰ কথা আপোনালোকে মনত পেলাব পাৰে প্ৰথম দিনটোত আপোনাৰ কি সমস্যা হৈছিলে যে এক্সেলেটৰ আপোনাৰ ক্লাছ আপোনাৰ ব্ৰেক এইবিলাকত আপোনাৰ কি নাছিলে তাত এটা সামঞ্জস্য নাছিলে আপুনি এক্সেলেটৰ বেছিকৈ দবাইছিলে বা খুব জোৰেৰে ব্ৰেক মাৰিছিলে এনেকুৱা হৈছিলে তাৰ ফলত কৈছে ক'ৰবাত আপুনি দুৰ্ঘটনাও কৰিছে ক'ৰবাত পৰি গৈছে এনেকুৱা হৈছিলে কিন্তু লাহে লাহে আপুনি সেইবোৰৰ পৰা কি কৰিলে প্ৰচেষ্টা চলাই তাক শুধৰাবলৈ ধৰিলে আৰু ভুলৰ পৰিমাণ কমি আহিলে আৰু এতিয়া আপুনি খুব সুন্দৰভাৱে এখন বাইক বা স্কুটিখন চলাব পাৰে আপোনাৰ প্ৰচেষ্টাৰ জৰিয়তে ভুলবোৰ আঁতৰাই আপুনি বাইকখন বা স্কুটিখন চলোৱাৰ যিটো কাম আছিলে সেই কামটোক আপুনি শিকি পেলালে গতিকে সহজ কথাত এইখিনিয়ে হৈছে থৰ্ণডাইকৰ ট্ৰায়েল এণ্ড ইৰৰ মেথড প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ শিকন এতিয়া আমি আগবাঢ়িছোঁ থৰ্ণডাইকে আগবঢ়োৱা লছ অফ লাৰ্ণিঙৰ ফালে শিকনৰ নীতিকেইটাৰ ফালে থৰ্ণডাইকে লাৰ্ণিং বাই ট্ৰায়েল এণ্ড ইৰৰ মেথড যিটো শিকনৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ যিটো পোষকতা কৰিছিল তাৰ বাবে তেখেতে বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা আৰু সেই পৰীক্ষা নিৰীক্ষাৰ পৰা বিভিন্ন ধৰণৰ পৰ্যবেক্ষণ লাভ কৰিছিল আৰু এই পৰ্যবেক্ষণসমূহ এই পৰীক্ষাসমূহৰ ফলশ্ৰুতিত তেখেতে আন কেইবাটাও গুৰুত্বপূৰ্ণ কথা উদ্ঘাটন কৰিছিলে আৰু তাৰ ভিতৰত ইম্পৰ্টেণ্ট হ'ল এই লছ অফ লাৰ্ণিং শিকনৰ নীতিকেইটা থৰ্ণডাইকে মুঠ 8টা নীতিক পোহৰলৈ আনিছিলে আৰু সেইকেইটাক তেখেতে দুই ভাগত প্ৰধানভাৱে ভাগ কৰিছিলে প্ৰথম তিনিটাক প্ৰাইমাৰী ল অফ লাৰ্ণিং আৰু বাকী 5টাক ছেকেণ্ডাৰী ল অফ লাৰ্ণিং মানে প্ৰথম তিনিটাক কি হিচাপে মুখ্য নীতি হিচাপে আৰু বাকী 5টাক গৌণ নীতি হিচাপে তেখেতে শ্ৰেণী বিভাজন কৰিছিল ইয়াৰে যিকেইটা প্ৰাইমাৰী ল অফ লাৰ্ণিং সেইকেইটা হ'ল কি আমি জানি লৈছোঁ নম্বৰ 1 ল অফ ৰেডিনেছ অসমীয়াত ক'লে প্ৰস্তুতিৰ নীতি ল অফ এক্সাৰচাইজ অনুশীলনৰ নীতি ল অফ এফেক্ট ফলাফলৰ নীতি এইকেইটা হৈছে মুখ্য নীতি ইয়াৰ পিছত আহিলে গৌণ নীতিকেইটা ছেকেণ্ডাৰী লকেইটা সেইকেইটা কি হৈছে ল অফ পাৰ্চিয়েল এক্টিভিটি আংশিক কাৰ্যৰ নীতি ল অফ মাল্টিপল ৰেছপন্স একাধিক প্ৰতিক্ৰিয়াৰ নীতি ল অফ এছ'চিয়েটিভ শ্বিফটিং অনুৰূপ পৰিৱৰ্তনৰ নীতি ল অফ এনালজি সাদৃশ্য বা উপমাৰ নীতি আৰু শেষত ল অফ এটিটিউড মনোভাৱৰ নীতি ইয়াৰে যিকেইটা আমাৰ ছেকেণ্ডাৰী লকেইটা এইকেইটাৰ পৰা খুব এটা প্ৰশ্ন আপোনালোকে নাপাব কিন্তু এইকেইটাৰ বিষয়ে জানি থোৱাটো ভাল জানিব লাগিব কিন্তু আপোনালোকৰ প্ৰশ্ন পাব প্ৰাইমাৰী লকেইটাৰ ওপৰত মুখ্য নীতিকেইটাৰ ওপৰত সেয়ে আমি আগবাঢ়িছোঁ মুখ্য নীতিকেইটাৰ বিষয়ে চমুকৈ আলোচনা কৰিবৰ কাৰণে ল অফ ৰেডিনেছ প্ৰস্তুতিৰ নীতি মনোবিদ থৰ্ণডাইকে প্ৰস্তুতিক শিকনৰ এটা খুব গুৰুত্বপূৰ্ণ উপাদান বুলি গণ্য কৰে আৰু সেয়ে শিকনৰ যি মুখ্য নীতিকেইটা আছিল তাৰ প্ৰথমতে ইয়াক স্থান দি লৈছে তেখেতৰ মতে এজন ব্যক্তিৰ শিকা কাৰ্যটো কিমান ফলপ্ৰসূ হ'ব তাক নিৰ্ভৰ কৰে তেখেতৰ প্ৰস্তুতিৰ ওপৰত প্ৰস্তুতি আকৌ কি ধৰণৰ এজন মানুহ তেতিয়াহে শিকিব পাৰিব যদি তেখেতৰ প্ৰস্তুতি কি দিশত থাকিব ফিজিকেল কগনেটিভ ছ'চিয়েল আৰু ইম'চনেল এই চাৰিটা দিশতে থাকে ফিজিকেল মানে আমাৰ শাৰীৰিক আপোনাৰ যিকোনো কথা এটা শিকিবৰ কাৰণে মানুহ এজন শাৰীৰিকভাৱে প্ৰস্তুত হ'ব লাগিব যদি মানুহজনৰ শৰীৰটো ভাল নহয় তেখেতৰ মূৰ ঘূৰাই আছে বা মূৰ বিষাই আছে তেতিয়াহ'লে তেখেতৰ আগত যিমানে আপুনি ভাল কথা কৈ নাথাকক তেখেতে শিকিবলৈ নোৱাৰিব শিকা কাৰ্যটো বাধাগ্ৰস্ত হ'ব কিয় হ'ব কাৰণ তেখেত শাৰীৰিকভাৱে শিকিবলৈ প্ৰস্তুত নহয়
গতিকে শিকিব নোৱাৰে একেদৰে কগনিটিভ দিশতো মগজুৰ দিশতো যদি তেখেত বৌদ্ধিকভাৱেও যদি তেখেত সাজু নহয় তেতিয়াও শিকা কাৰ্যটো সম্পন্ন নহয় ধৰা হওক আপুনি যদি ক্লাছ 2 ল'ৰাজনক বা ক্লাছ 2 ছোৱালীজনীক যদি আপুনি 12ৰ শ্বেয়াৰ ষ্টকৰ অংক শিকাবলৈ যায় তেতিয়া কেতিয়াও শিকিব নোৱাৰিব কিয় কাৰণ ক্লাছ 2ৰ ল'ৰা বা ছোৱালীজনীয়ে কি হোৱা নাই মগজু সেই 12ৰ অংককেইটা শিকিব পৰাকৈ প্ৰস্তুত হোৱা নাই গতিকে কগনিটিভভাৱে সেইখিনি ডেভেলপমেণ্ট হোৱা নাই সেই প্ৰস্তুতি নাই গতিকে ক্লাছ 2ৰ ল'ৰা ছোৱালীক আপুনি যিমানেই চেষ্টা নকৰক শ্ৰেষ্ঠকৰ অংক শিকাব নোৱাৰে 12ৰ অংককেইটা শিকিব নোৱাৰে একেধৰণে ছ'চিয়েল সামাজিকভাৱেও শিশু এটা কি হ'ব লাগিব বা যিকোনো ব্যক্তি এজন প্ৰস্তুত হ'ব লাগিব কোনো এটা কথা শিকিবৰ কাৰণে শিকিবৰ বাবে যদি সামাজিক ক্ষেত্ৰতো যদি বাধাগ্ৰস্ততা দেখা দিয়ে তেতিয়া শিকা কাৰ্যটোতো কি হ'ব বাধাগ্ৰস্ততা এটা দেখা দিব এণ্ড লাষ্ট ওৱান ইজ ইম'চনেল আপোনাৰ আৱেগিকভাৱেও কি হ'ব লাগিব আপুনি প্ৰস্তুত হ'ব লাগিব কোনো এটা কথা শিকিবৰ বাবে যদি কোনো এটা বস্তুৰ প্ৰতি আৱেগিকভাৱে আপুনি সংযুক্ত নহয় বা আৱেগিকভাৱে আপুনি যদি প্ৰস্তুত নহয় কথা এটা শিকিবৰ বাবে শিকা কাৰ্যটো ভালদৰে সম্পন্ন হৈ নুঠে গতিকে প্ৰস্তুতিটো এটা খুব গুৰুত্বপূৰ্ণ উপাদান আমাৰ শিকনৰ বেলিকা নেক্সট ল অফ এক্সাৰচাইজ অনুশীলনৰ নীতি ধৰা হওক আমি এতিয়া কোনো এটা কাম শিকিবলৈ আগবাঢ়িছোঁ আৰু তাৰ বাবে যিমানখিনি প্ৰস্তুতিৰ প্ৰয়োজন সেইখিনি আমি গোটাই লৈছোঁ আমাৰ সামাজিক আমাৰ শাৰীৰিক আমাৰ মানসিক আটাইখিনি প্ৰস্তুতি ইতিমধ্যে গঢ়ি তুলি কামটো শিকিবলৈ লৈছোঁ কিন্তু আমি সেই যে কামটো শিকিলোঁ তাৰ স্থায়িত্ব কিন্তু প্ৰস্তুতিৰ ওপৰত নিৰ্ভৰ নকৰে সি নিৰ্ভৰ কৰিব অনুশীলনৰ ওপৰত থৰ্ণ্ডাইকে উল্লেখ কৰিছে যে শিকন প্ৰক্ৰিয়াক সম্পূৰ্ণৰূপে কাৰ্যকৰী তোলাৰ বাবে অনুশীলন এটা খুব গুৰুত্বপূৰ্ণ দিশ আৰু অনুশীলন বা পুনৰাবৃত্তিয়ে যিমানে ঘটি থাকিব সিমানে উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ কি হ'ব শক্তিশালী হ'ব আৰু তাৰ বিপৰীতেই যদি হয় তেতিয়া অনুশীলন বা পুনৰাবৃত্তিৰ যদি অভাৱ ঘটে তেতিয়া উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ যিটো সংযোগ সি কি হ'ব দুৰ্বল হৈ পৰে কথাখিনি মই সহজভাৱে এটা উদাহৰণে আপোনাক বুজাইছোঁ ধৰা হওক আপুনি গিটাৰ এখন আনিলে বজাবলৈ শিকিলে আপুনি কিছু বজাব পৰা হ'ল কিন্তু তাৰপিছত কি কৰিলে আপুনি এমাহমান গিটাৰখন বজাই কি কৰিলে তাৰ দুমাহমান বাদ দিলে দুমাহমানৰ মূৰত আকৌ এদিন উলিয়াই আকৌ 2-3 দিন বজালে তাৰপিছত আকৌ কিছুদিন নাই আকৌ 6 মাহমানৰ পিছত উলিয়ালে এনেকৈ যদি আপুনি গিটাৰখন শিকে তেতিয়াহ'লে কি হ'ব গিটাৰ শিকা কাৰ্যটো আপুনি গিটাৰ বজাব পৰা কাৰ্যটো সম্পন্ন হৈ নুঠিব আপুনি গিটাৰ ভালদৰে বজাব নোৱাৰিব কিন্তু তাৰ বিপৰীতে যদি আপুনি আজি শিকিলে গিটাৰখন কাইলৈও অলপ শিকিলে পৰহিও অলপ শিকিলে এনেকৈ যদি আপুনি শিকিবলৈ আৰম্ভ কৰে তেতিয়াহ'লে আপোনাৰ যদি দৈনিক অনুশীলন এটা হৈ থাকে সেই অনুশীলনে কি হ'ব আপোনাৰ গিটাৰ শিকা কাৰ্যটো সম্পন্ন হোৱাত সহায় কৰিব আৰু তাক এটা কি হ'ব স্থায়ী ৰূপ পাব আমি যিমানবোৰ কাম শিকিছোঁ আগতে যিটো মই ক'লোঁ বাইক বা স্কুটিৰ কথা সেই কথাটো আপুনি মনত পেলাব পাৰে আপুনি যদি বাইকখন এদিন চলাব পৰা হোৱাৰ পিছৰ পৰা যদি আপুনি বাদেই দিয়ে মাজতে 2-3 মাহ গেপ কৰি দিয়ে তেতিয়া দেখিব যে তাৰপিছত দ্বিতীয় দিনা বাইকখন চলাব লওঁতে আপোনাৰ অসুবিধাৰ সন্মুখীন হৈছে গতিকে আমাৰ কি হয় অনুশীলনটো খুব গুৰুত্বপূৰ্ণ কোনো এটা কাৰ্য শিকাৰ বাবে আকৌ এই অনুশীলনৰ নীতিটো কোৱা থৰ্ণ্ডাইকে দুটা ভাগত ভাগ কৰিছিল এটা হৈছে ব্যৱহাৰৰ নীতি আনটো হৈছে অব্যৱহাৰৰ নীতি ব্যৱহাৰৰ নীতি মতে থৰ্ণ্ডাইকে কৈছে যে প্ৰতিক্ৰিয়া যিমানে ব্যৱহাৰ হ'ব সিমানে উদ্দীপকৰ লগত সংযোগ বৃদ্ধি পাব মই গিটাৰৰ যিটো উদাহৰণ ক'লোঁ সেইটোৱে আপুনি কি এটা উদাহৰণ হিচাপে ল'ব পাৰে ব্যৱহাৰৰ নীতিৰ ক্ষেত্ৰত আৰু অব্যৱহাৰৰ নীতি হৈছে মই একদম প্ৰেক্টিকেল উদাহৰণ এটা কৈ দিছোঁ অব্যৱহাৰৰ নীতি এইটো এপ্ৰপ্ৰিয়েট নহ'ব পাৰে এনেকুৱা ভিডিঅ'ত তথাপিও কথাটো কৈছোঁ ধৰা বহুতে কি হয় চিগাৰেট জাতীয় ধূমপান কৰে ন এতিয়া কি হয় তেওঁলোকে যেতিয়া এৰিব বিচাৰে একেদিনে এৰিব নোৱাৰে কেনেকৈ এৰে প্ৰথমতে যদি দিনটোত 3টা চিগাৰেট খাইছিলে তাক এটালৈ নমাই আনিব আৰু লাহে লাহে তাৰ ডিউৰেশ্যনটো বঢ়াব যে সদায় এটাকে খাইছিলে লাহে লাহে তাক কি কৰিব 2-3 দিনৰ মূৰত এটা খোৱা হ'ব তাৰপিছত এসপ্তাহত এটা খোৱা হ'ব তাৰপিছত মাহত কেতিয়াবা এটামান খালে হোৱা হ'ব তো এনেকৈ থাকোঁতে এটা সময়ত কি হ'ব চিগাৰেট খোৱা অভ্যাসটো কমি যাব কি ধৰণে কমিল অব্যৱহাৰৰ নীতি ব্যৱহাৰ হ'ল ইয়াত তেখেতে কি কৰিলে চিগাৰেট খোৱাৰ যিটো অভ্যাস সেই অভ্যাসটো লাহে লাহে
সেই ব্যৱহাৰটো চিগাৰেটৰ ব্যৱহাৰটো কমাই আনি এটা সময়ত কি কৰিলে তাক নোহোৱা কৰিলে সো এই দুটাই হৈছে ল অফ ইউজ আৰু ল অফ ডিসইউজ একেবাৰে সাধাৰণ কথা মই একদম প্ৰেক্টিকেল উদাহৰণেৰে মনত দিছোঁ উদাহৰণেৰে আপোনাক মনত ৰখাকৈ কথাখিনি কৈছোঁ যাতে পৰীক্ষাত কথাখিনি আপোনাৰ মনত থাকি যায় আগবাঢ়িছোঁ আমি থ্ৰণ্ডাইকে আগবঢ়োৱা লাৰ্ণিঙৰ যিকেইটা প্ৰাইমাৰী ল আছিলে তাৰ একেবাৰে অন্তিমটোৰ ফালে যাক কোৱা হ'ব ফলাফলৰ নীতি এই নীতি কি কয় শিকনৰ যিটো চূড়ান্ততা শিকন প্ৰক্ৰিয়াৰ যিটো চূড়ান্ততা তাক নিৰ্ভৰ কৰে ফলাফলে থ্ৰণ্ডাইকে উল্লেখ কৰিছে যে শিকন প্ৰক্ৰিয়াৰ যিটো স্থায়িত্বতা তাক শিক্ষাৰ্থীসকলে শিকনৰ পৰা পোৱা আনন্দ আৰু নিৰানন্দৰ ওপৰত নিৰ্ভৰশীল এই বিষয়ে মই ফলাফলৰ নীতিৰ ক্ষেত্ৰত মই স্কিনাৰৰ ভিডিঅ'টোত বিস্তৃত ৰূপত আলোচনা কৰিছোঁ উদাহৰণ সৈতে আপোনালোকে এবাৰ চাই ল'ব থ্ৰণ্ডাইকে আগবঢ়োৱা এই ফলাফলৰ নীতিটোৱে পিছৰ ফালে স্কিনাৰেও ব্যৱহাৰ কৰিছিলে গতিকে আপোনালোকে কিছু ইয়াত মিল দেখা পাবই আৰু সেই ভিডিঅ'টো চালে কথাখিনি সহজ হৈ যাব তথাপি মই সেই ভিডিঅ'টোত কোৱা এটা উদাহৰণে আপোনালোকক কৈছোঁ যে মই আপোনালোকক কৈছিলোঁ যে বাহুবলী চিনেমাখন প্ৰথমখন চাই মই খুব ভাল পাইছিলোঁ আৰু সেই ভাল পোৱাৰ কাৰণে ছেকেণ্ডখন মই বিনা দ্বিধাই চাবলৈ গৈছিলোঁ কিয় প্ৰথমখনৰ ফলাফলটোৱে মোক আনন্দ দিছিলে প্ৰথমখন চোৱাৰ যিটো আনন্দ সেইটোৱে মোক দ্বিতীয়খন চাবলৈ উৎসাহিত কৰিছিল আৰু একেধৰণে যে মই স্কুটি বা বাইকৰ উদাহৰণ দিছিলোঁ যে প্ৰথম দিনা আপুনি স্কুটি বা বাইক এখন চলাই লৈ গ'ল আৰু ক'ৰবাত এটা এক্সিডেণ্ট কৰিলে ট্ৰাকৰ তলত সোমাই গ'ল তেতিয়া কি হয় আপুনি দ্বিতীয় দিনা স্কুটিখন ল'বলৈ আপোনাৰ ইচ্ছা নাযাব সাহস নহ'ব ন গতিকে প্ৰথম দিনা শিকিব গৈয়ে আপুনি যেটো এক্সিডেণ্ট কৰিলে গতিকে আপোনাৰ দ্বিতীয় দিনা শিকিবলৈ আপুনি ভাল নাপাব কাৰণ তাৰ যিটো ফলাফল সেই ফলাফলটো আপোনাৰ অনুকূলে নগ'ল গতিকে আপুনি তাক আপোনাক সন্তুষ্ট কৰিব নোৱাৰিলে তাৰ ফলাফলে গতিকে দ্বিতীয় দিনা সেই কামটো শিকিবলৈ আপোনাৰ ইচ্ছা নাযাব আগ্ৰহ অনুভৱ নকৰিব এইটো প্ৰত্যেকটো শিকা কাৰ্যতে এই কথাটোৱে হয় যিবোৰ কামৰ পৰা আমি শিকিলে যিবোৰ কামে আমাৰ শেষ ফলাফলটো আমাক কি দিয়ে সুখানুভূতি প্ৰদান কৰে আনন্দ দিয়ে সন্তুষ্টি দিয়ে সেইবোৰ কাম আমি বাৰে বাৰে কৰিবলৈ আগবাঢ়ি যাওঁ কিন্তু তাৰ বিপৰীতে যিবোৰ কামে আমাক সন্তুষ্ট নকৰি অসন্তুষ্টিহে দিয়ে আনন্দৰ সলনি নিৰানন্দহে দিয়ে বা যিটো কৰি আমি সুখানুভূতিটো লাভ নকৰোঁ সেইবোৰ কাম আমি কৰিবলৈ আমি শিকিবলৈ আমাৰ ইচ্ছা নাযায় থ্ৰণ্ডাইকে ফলাফলৰ নীতিটোকো আকৌ দুটা ভাগত ভাগ কৰিছে তাৰে এটা হৈছে ল অফ ৰিৱাৰ্ড পুৰস্কাৰৰ নীতি আনটো হৈছে ল অফ পানিছমেণ্ট শাস্তিৰ নীতি সু অভ্যাস গঠন হ'লে ভাল কথা শিকিলে আনৰ পৰা প্ৰশংসা বা পুৰস্কাৰ পোৱা যায় এইটোৱে হৈছে পুৰস্কাৰৰ নীতিৰ ভিতৰত পৰিব আনহাতে আমি যদি বদ অভ্যাস গঠন হয় আমাৰ বেয়া কথা শিকোঁ তেতিয়া আনৰ পৰা আমি কটু বা সমালোচনা শুনিবলগীয়া হয় ন এইটো আমাক কি হয় শাস্তিৰ নীতিৰ অন্তৰ্গত তো এইখিনি প্ৰধানভাৱে আমাৰ থ্ৰণ্ডাইকৰ ফলাফলৰ নীতিৰ ভিতৰত এইখিনি পৰিব গতিকে থুলমূলকৈ থ্ৰণ্ডাইকৰ আটাইকেইটা যি শিকনৰ নীতিৰ মুখ্য নীতিকেইটা এইখিনিৰ ওপৰতে আপোনালোকে প্ৰশ্ন দেখিবলৈ পাব মই খুব দীঘলীয়া কৰিব বিচৰা নাই ভিডিঅ'টো খুব সৰু কথা কিন্তু গুৰুত্বপূৰ্ণ শেষত মই এটা প্ৰশ্ন আপোনালোকলৈ আগবঢ়াইছোঁ সেই প্ৰশ্নটো হৈছে এনেধৰণৰ which of the following is not a basic law of learning developed by Throndike তলৰ কোনটো থ্ৰণ্ডাইকৰ শিকনৰ প্ৰাথমিক নীতি নহয় এই প্ৰশ্নটো আহিছিলে 2021 চনত হোৱা হায়াৰ ছেকেণ্ডাৰী টেটত আহিলে প্ৰশ্নটো সৰু কিন্তু খুব ইম্পৰ্টেণ্ট গতিকে ইয়াৰ ওপৰত আপুনি প্ৰশ্ন দেখিবলৈ পাবই তো অপশ্যন কেইটা কি আছিলে অপশ্যন এ ল অফ ৰেডিনেছ প্ৰস্তুতিৰ নীতি অপশ্যন বি ল অফ ইণ্টেনচিটি তীব্ৰতাৰ নীতি অপশ্যন চি ল অফ এক্সাৰচাইজ অনুশীলনৰ নীতি আৰু অপশ্যন ডি ল অফ ইফেক্ট ফলাফলৰ নীতি শুদ্ধ উত্তৰ কি হ'ব যিহেতু আমি আলোচনা কৰি আছোঁ জানিবই তথাপিও উত্তৰটো দিবলৈ আপোনাক অনুৰোধ কৰিলোঁ কমেণ্ট বক্সত জনাব পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে আমি সামৰিছোঁ ধন্যবাদ